যাতে আমি খ্রিস্টৰ কাৰণে জিলি গৈছো, খ্রিস্টৰ কাৰণে। মতিলিখা পাঁচ অধ্যায়ৰ ওপৰত কৈছে যে তোমালোকৰ ভাল কাম দেখি জানে এই পৃথিৱীৰ লোকবিলাকে তোমাৰ স্বৰ্গত থকা পিতৃৰ আৰাধনা কৰে। হালেলুয়া। দুই নম্বৰ কাৰণটো বুলি কৈছে, আপুনি জীৱনৰ যিটো প্ৰায়োৰিটি হ'ব লাগে, প্ৰথমটো ঈশ্বৰ আৰু দুই নম্বৰটো আপোনাৰ পৰিয়াল আছে, ফেমিলি। দেট ইজ ভেৰি ফেভাৰেবল। আপোনাৰ পৰিয়াল আপোনাৰ বহুত ইম্পৰ্টেণ্ট হয়। আজি আপোনাৰ ফ্ৰেণ্ড চাৰ্কল থাকিব পাৰে, যোনেই থাকিব পাৰে, আপোনাৰ কিমান ফ্ৰেণ্ড আছে ডাজেণ্ট মেটাৰ। যিদিনাখন আপুনি আই চি ইউ থাকিব নাথাকে, আপুনি আই চি ইউ মানে মই ডিক্লেয়াৰ কৰিছোঁ আপুনি আই চি ইউলৈ যাব নালাগে একচুৱেলি। যদি কেনেবাকৈ যায় আপোনাৰ পৰিয়ালৰ বাদে আপোনাৰ ওচৰত কোনেও নাথাকে একচুৱেলি। আৰু সেইকাৰণে আপোনাৰ পৰিয়ালক কোনো কাৰণতে নেগলেক্ট নকৰিব। দে আৰ প্ৰিচেছ, প্ৰিচেছ আপোনাৰ জীৱনৰ প্ৰিচেছ হৈ আছে। হালেলুয়া। ফেমিলি আৰু ঈশ্বৰে ইমান ভেলু দিছে পৰিয়ালক একচুৱেলি। ঈশ্বৰৰ পিছতেই আপোনাৰ জীৱনত স্থান পাব লাগে পৰিয়ালে। Number three, most important thing, your assignment on this earth. This prithibit apnar jodi assignment ase, kono bhai ei prithibit tikkhok hoye ase, kono bhai doctor hoye ase, kono bhai defense worker hoye ase, kono bhai business worker hoye ase, kono bhai isor kaam korula hoye ase. What about the assignment you have? Do it faithfully for the Lord. Ami isor chi kor kar kori. Isaiah 61 e dekhe koshe, arise and shine. Tumi utha aro dikti dia. Praise the Lord. তার মানে তাক কোৱা হৈছে যিদিন এখন আপুনি উঠিব আপুনি জিলিকিবলৈ আৰম্ভ কৰিব। এদিন হলি স্পিৰিটে কথাষাৰ মোক কৈছিলে যেতিয়া মই পঢ়ি আছিলো যে দিগন্ত যিদিনাখন তুমি উঠি যাবা তুমি জিলিকিবলৈ আৰম্ভ কৰিবা। আপুনি বিজনেছ কৰি আছে, যিদিনাখন থিয় হৈ যাব আপুনি আপোনাৰ বিজনেছ জিলিকিবলৈ আৰম্ভ কৰিব। আপুনি টিচাৰ হয়, আপুনি যিদিনাখন টিচাৰ সাৰ পাব আপুনি টিচাৰ হিচাপে জিলিকিবলৈ আৰম্ভ কৰিব। আপুনি ষ্টুডেণ্ট হয়, যিদিনাখন সাৰ পাব আপুনি ষ্টুডেণ্ট হিচাপে জিলিকিবলৈ আৰম্ভ কৰিব। আপনি পাস্টর হয়, যেদিনাখন হার পাব আপনি লিখিবলে আরম্ভ করব। মহান স্পিরিট হলো কি করব লাগবে, মহান স্পিরিট হার পাব কি করব লাগবে, তেন কইছে যে মোর বাইক কম মোর লুক বিলা করস যদি তুমি মিস্ট্রি আন ফলো করব বিচারিছা গুপ্ত স্থানত মোর লগত মই স্পেন্ড করব লাগবে। হালেলুয়া। আর এটা ইনস্ট্রাকশন অফ দ্য হোলি স্পিরিট আছে মোর কাছে। তেওঁ কৈছে দিগন্ত যেতিয়া তুমি তোমাৰ কংগ্ৰিগেশ্যনৰ ওপৰত আগত থিয় হ'বা এটলিষ্ট এসপ্তাহত এটলিষ্ট 20 hours স্পেণ্ড কৰিবা প্ৰাৰ্থনা আৰু ষ্টাডি টিচিং। এটলিষ্ট 20 hours এঘণ্টাৰ মেছেজ আনিবৰ কাৰণে। আৰু তেতিয়া তুমি অকণমান শিকিবলৈ আৰম্ভ কৰিবা অকণমান। আৰু যদি তাতকৈ বেছি হাৰ পাই যোৱা তেতিয়াহ'লে বেছি জিলিকিবা। প্ৰাইজ দ্য লৰ্ড। আমি কেজুৱেলি জিলিকিব নোৱাৰো চাৰ্চ, আমি কেজুৱেলি নহওঁ। দেৰ ইজ এন এফৰ্ট, পাৰ্টিচিপেটৰি ৰোল আছে তাত। একচুৱেলি আমি প্লে কৰিব লাগিব। উই হেভ টু স্পেণ্ড টাইম। আপুনি একাডেমিক কেৰিয়াৰত জিলিকিব বিচাৰিছে, আপুনি এফৰ্ট দিব লাগিব। একচুৱেলি বিজনেছত জিলিকিব বিচাৰিছে, লাৰ্ণ দ্য চিষ্টেম, লাৰ্ণ দ্য প্ৰিন্সিপল। আমি যদি শিকা মানুহ হয় আমি আগবাঢ়ি যোৱা মানুহ হয়। দ্য মমেণ্ট আপুনি শিকিব আপুনি ষ্টেগনেণ্ট হৈ যাব। একচুৱেলি যিজনে শিকি থাকে জীৱনত তেওঁ আগবাঢ়ে জীৱনত। প্ৰাইজ দ্য লৰ্ড। হালেলুয়া। নিজৰ ৰেফাৰেন্স কেতিয়াও নিজে নহ'ব। একচুৱেলি এবাৰ হলি স্পিৰিটে মোক কৈছে দিগন্ত ডোণ্ট চেলিব্ৰেট ইয়াৰ লিটল ছাকচেছ বুলি কৈছে। তোমাৰ অকণমান ছাকচেছ চেলিব্ৰেট নকৰিবা। একচুৱেলি এটা কাৰণত মোৰ কাম কৰিবা যাতে তুমি মোৰ মানুহবিলাক আশীৰ্বাদিত হয়। এটাই ৰিজন মই ঈশ্বৰৰ কাম কৰিবলৈ আহিছোঁ, একটাই ৰিজন আছে যাতে প্ৰপাৰ লোকবিলাক আশীৰ্বাদিত হৈ যায়। মই ফেমাছ হ'বলৈ অহা নাই, মোক সন্মান লাগে এনেকুৱা কাৰণে মই অহা নাই। নাথিং একচুৱেলি মই একো কাৰণে অহা নাই, মই পইচাৰ কাৰণে অহা নাই, মই এটা কাৰণতে আহিছোঁ, কাৰণ ঈশ্বৰে মোক মাতিছে একচুৱেলি। আৰু তেওঁ কৈছে মোৰ লোকবিলাকক আশীৰ্বাদ কৰিবৰ কাৰণে মই মাতিছোঁ। ৱৰ্ক হাৰ্ড, তুমি কষ্ট কৰা, এণ্ড আই উইল শ্ব ইউ দ্য মিষ্ট্ৰি অফ দ্য কিংডম অফ গড। মই তোমাক ঈশ্বৰৰ গুপ্ত ৰহস্য মই তোমাক জনাম। আপুনি যদি জানিব বিচাৰে ঈশ্বৰে চিক্ৰেট কাৰ লগত শ্বেয়াৰ কৰে, এইজন মানুহৰ লগত শ্বেয়াৰ কৰে। Psalms 25:14 দাইদকে ভাল আৰু কোনে জানিব হয়নে? ঈশ্বৰৰ হৃদয়ৰ বিষয়ে আৰু দাইদকে বেছি ভাল জনা চাগে বাইবেলত আৰু কোনো নাই। আছিলে আৰু সেইকাৰণে তেওঁৱেই কৈছে, তেওঁ কৈছে যে দ্য চিক্ৰেট অফ দ্য লৰ্ড ইজ উইথ দ'জ হু হিয়াৰ হিম এণ্ড হি উইল শ্ব দেম হিজ কভেনেণ্ট। মেছেজ ট্ৰান্সলেটেড এনেকৈ কৈছে, দ্য লৰ্ড ইজ এ ফ্ৰেণ্ড টু দ'জ হু ফিয়াৰ হিম, হি টিচেছ দেম হিজ কভেনেণ্ট বুলি কৈছে। ঈশ্বৰৰ গুপ্ত মন্ত্ৰণাবোৰ ঈশ্বৰলৈ ভয় কৰা মানুহবিলাকৰ কাৰণেহে বুলি কৈছে। অকে, আপুনি খ্ৰীষ্টিয়ান হ'ব পাৰে, ঈশ্বৰৰ সন্তান হ'ব পাৰে, ঈশ্বৰৰ পুত্ৰ হ'ব পাৰে, কিন্তু এটা ক্লাছৰ মানুহৰ কাৰণেহে ঈশ্বৰৰ গুপ্ত ৰহস্য আণ্ডাৰষ্টেণ্ডিং কৰিব পাৰে। যিসকলে ঈশ্বৰক ভয় কৰে তেতিয়া অৰ্থ লাগে মই মানে ঈশ্বৰক ভয় কৰা মানে কি? আমি আপুনি কৈ দিব পাৰে প্ৰভু মই আপোনাক বহুত ভয় কৰোঁ নেকি? না না না,
The first meaning, at least whatever Pratham meaning to you, say, highest priority in your life is God. That is the first meaning. Apunar jibonot Ishwarot ke priority aro kono nai ache. Iti proof kore je apuni Ishwarot samman kore ache. Praise the Lord. Ki mane buji paise? Apunar jibonot Ishwarot ke valuable kono bikhoy nai. Apunar sakori, apunar business, apunar nothing. It counted compare no ache. Jodi to kene bati apunar jibonot ase, tete hole apuni Ishwarot samman kore ache. Dui number meaning to hoise Ishwore ji bhal pai apuni bhal pai aro Ishwore ji beya pai apuni beya pai ache. গতিকে আপোনাৰ আৰু মোৰ যদি সন্মান ঈশ্বৰে এদিন মোক কৈছে যে দিগন্ত যদি মই তোমাক সন্মান কৰোঁ তোমাৰ অৱস্থা কি হ'ব কিন্তু মই ভাবিছোঁ যদি কেনেবাকৈ প্ৰাইম মিনিষ্টাৰে মোক কৈ দিলে মই তোমাক সন্মান কৰোঁ মানে তো মই কেইৰাতিমান ডেন্স মিডিয়াকে থাকিব নোৱাৰিম মানে কাৰণ ভাৰতবৰ্ষত তাৰ জুৰিষ্ডিকশ্যনৰ ভিতৰত কিমান যি আছে মই বিচাৰিলে পাই যাম আছিলে তো ঈশ্বৰে কৈছে যিবিলাকে মোক সন্মান কৰে মই তেওঁবিলাকক সন্মান কৰোঁ হালেলুয়া ঈশ্বৰৰ চিক্ৰেট গুপ্ত ৰহস্যৰ আনফল্ড ঈশ্বৰে সেই ব্যক্তিবিলাকৰ মাজত কৰে যিবিলাকে ঈশ্বৰলৈ ভয় ৰাখে ঈশ্বৰক ভয় কৰাৰ বহুত সুবিধা আছে তাৰ পাঁচটা মই উল্লেখ কৰিম আৰু আমি আনলৈ জনাই গৈছোঁ অ'কে নম্বৰ ওৱান যিজনে ঈশ্বৰক ভয় কৰে ফাৰ্ষ্ট এডভান্টেজ কি আছে তেওঁৰ ওচৰত আৰু প্ৰথমটো হৈছে এঞ্জেলিক প্ৰটেকশ্যন চাংছ 34:7 ইয়াত কৈছে যিসকলে ঈশ্বৰলৈ ভয় ৰাখে স্বৰ্গৰ স্বৰ্গৰ দূতবিলাকে তেওঁৰ চাৰিওফালে চাউনি পাতে ৱাও হালেলুয়া প্ৰাইজ দ্য লৰ্ড আৰু যদি আপুনি ঈশ্বৰক ভয় কৰে এই পৃথিৱীৰ কোনোবা ছয়তান কোনোবা আপোনাক মাৰিব নোৱাৰে নাথিং ন' বডি যদি আপুনি ঈশ্বৰক ভয় কৰিব পৰা মানুহ হয় তো মই এটা কথাই কনফাৰ্ম কৰিব লাগে যদি মই ঈশ্বৰক ভয় কৰোঁ তেতিয়াহ'লে এই পৃথিৱীত আৰু স্বৰ্গত তাতে ডাৰ্কনেছত মোক চুব পৰা কোনো মানুহ আহিছে তেওঁলোকে ট্ৰাই কৰিব পাৰে আৰু এবাৰ চুই পেলাইছো তাৰপিছত তোমাৰ অৱস্থা কি হ'ব হালেলুয়া তেওঁলোকে বাইবেলে প্ৰমিছ কৰিছে যে এঞ্জেলিক ফ'ৰ্চ থাকে তোমাৰ লগত যদি ঈশ্বৰে আপোনাক গ্ৰেচ দিয়ে আপুনি মোৰ এঞ্জেলছবিলাক দেখিব আছিলে কাৰণ মই জানো তেওঁবিলাকে মোৰ লগত থাকে আই চেন্স দেয়াৰ প্ৰেজেঞ্চ একচুৱেলি মই তেওঁলোকৰ প্ৰেজেঞ্চ চেন্স কৰোঁ একচুৱেলি মেৰি ঠাইত মানুহে মোক কৈছে যে দেয়াৰ ইজ এঞ্জেলছ আই চি ইন ইউ উইথ ইউ একচুৱেলি আমি তোমাৰ আপোনাৰ লগত এঞ্জেলছ দেখিছোঁ আৰু মই কৈছোঁ মই জানো একচুৱেলি তেওঁলোকে মোৰ লগত থাকে কেতিয়াবা মই লিটাৰেলি ফিল কৰোঁ তেওঁলোকে থাকে একচুৱেলি আৰু তেওঁলোকে মোক কৈছে ওৱান ডে যেতিয়া মই এঞ্জেলছবিলাকৰ লগত এনকাউণ্টাৰ কৰিছিলোঁ একচুৱেলি আৰু তেওঁলোকে থিয় হৈ আছিলে ডাঙৰ ডাঙৰ এঞ্জেলছ একচুৱেলি কিছুমান সৰু সৰু এঞ্জেলছ আৰু মই যেতিয়া তেওঁলোকক এনকাউণ্টাৰ কৰিছোঁ আৰু তেওঁলোকে কথা কোৱা নাই বাট আই কেন আণ্ডাৰষ্টেণ্ড দেম মই তেওঁলোকক বুজি পাইছোঁ মোক তেওঁলোকে লৰচৰ কৰা নাই আৰু তেওঁলোকে কৈছে যে আমি তোমাক তোমাৰ লগত আছোঁ হালেলুয়া আৰু মই আপোনাক এক্সপ্লেইন কৰি দিব নোৱাৰোঁ কাৰণ এইটো আত্মিক ভিজন আছিলে নে কি আছিলে মই নাজানো একচুৱেলি জাষ্ট মই প্ৰাৰ্থনা কৰি আছিলোঁ চাডেনলি এটা ফ'ৰ্চ মই দেখিলোঁ আৰ্মিচ নিচিনা দেখিলে ওখ ওখ ডাঙৰ ডাঙৰ ব্যক্তি সৰু সৰু ব্যক্তি আৰু কিছুমানে ওপৰত উৰি থকা ব্যক্তি এঞ্জেলছবিলাকৰ ইন উইংছ আছিলে আৰু তেওঁলোকে কৈছে যে মোক ল'ৰা এটাই কথা কোৱা নাই জাষ্ট মই তেওঁলোকক আণ্ডাৰষ্টেণ্ডিং কৰিব পাৰিছোঁ আৰু তেওঁলোকে কৈছে আমি তোমাৰ লগত আছোঁ হালেলুয়া প্ৰাইজ গড আৰু আপুনি জানে আপোনাৰ লগত এঞ্জেলছ থাকে বুলি আৰু যদি আপুনি বিশ্বাস নকৰে এক্টিভেট নহ'ব একচুৱেলি আপোনাৰ এজন গাৰ্জেন এঞ্জেলছ আছে একচুৱেলি যেতিয়া আপুনি পৃথিৱীলৈ জন্ম লৈছে আপোনাৰ লগত এজন গাৰ্জেন এঞ্জেলছ ঈশ্বৰে পঠিয়াইছে একচুৱেলি আৰু তেওঁৰ মূল কামটো হৈছে আপোনাক যীশুৰ লগত চিনাকি কৰোৱা আৰু আপুনি যেতিয়া এই পৃথিৱী এৰিব আপোনাৰ আত্মা স্বৰ্গলৈ লৈ যোৱা একচুৱেলি আপুনি যেতিয়ালৈকে নমৰে তেওঁ আপোনাৰ লগত থাকিব আমি এবাৰ চাম নেকি কোনফালে আছে আছে আপুনি নেদেখিলেও যিদিনাখন আপোনাৰ আত্মিক চকু খোল খাব আপুনি দেখি পাব একচুৱেলি Ram of the Spirit, may God give you grace to see them actually. আপনা ঈশ্বরে অনুগ্রহ দিও যে কেতিয়াবা আপনি এনকাউন্টার করব আপনি কিলে দেখি না বহুত মানুষে শয়তান দেখি বলে ইচ্ছা করে খুব ভয় খায় ভূত হয় বাইরে গেলে ভূত লোক পাম নাকি কোনোবা না থাকলে ভূত নাকি কেলে বিশ্বাস নকরে স্বর্গর দূত থাকে বলে কেতিয়াবা তো আশা করো ফলে যে স্বর্গর দূত লোক পাম নাকি বাইরে গেলে আন্ধার লোক পাম নাকি কেতিয়াবা স্বর্গর দূত আমার ভূতে ভয় লাগে এক্সপেক্ট আপনি যে আশা করব তাকেই লোক পাব আসলে প্রাইজ দ্য লর্ড এঞ্জেলিক প্ৰটেকশ্যন মই আপোনাক কৈছোঁ যদি আপুনি প্ৰভু ভয় কৰা মানুহ হয় এই পৃথিৱী আৰু স্বৰ্গ আৰু এই পৃথিৱীৰ তলত কোনো নাই আপোনাক চুব পৰা মানুহ আছিলে মাৰিবলৈ ইচ্ছা কৰিব কিন্তু কোনেও নোৱাৰে আপোনাক আছিলে হালেলুয়া আৰু যিসকলে ঈশ্বৰলৈ ভয় ৰাখে এই সুবিধা তেওঁলোকক আনি হয়
Then number two, to say that long life actually, dirghajibon. Isorole bhoy korota manuhor bilakor eta puraskar hoy boli kese. Kimana khul kale mori bole monse. Eta best idea, isorok ignore korbole ara khobro. Life sottak mari jabo. Kintu kideba mane kotha hoy actually, ki shoman to iman beya manu iman dikol dikol jibon jey thake na. Edin Holy Spirit mok explain korise actually. তেও 80 বছৰ জীয়াই থাকিলে আৰু কোনোবা 30 বছৰ জীয়াই থাকিলে আৰু 30 বছৰ জীৱনত তেও যিমান শান্তি পালে একচুৱেলি 80 বছৰ পাবলৈ ইমান অশান্তিয়ে পালে সেইটো জীৱন নহয় একচুৱেলি সেইটো জীৱন জীৱন নহয় একচুৱেলি ঈশ্বৰৰ লগত জীৱন একচুৱেলি মেবি কেতিয়াবা শ্বৰ্ট স্পান হ'ব পাৰে বাট ইটছ এ লাইফ একচুৱেলি হালেলুয়া বাট হ'লেও আমি অলপ দীঘল যাবলৈ ইচ্ছা কৰোঁ মানে মই ঈশ্বৰ কৈছোঁ প্ৰভু 100 বছৰ গালে ভাল আৰু মানে হ'লেও ফুল ষ্ট্ৰেংথ মুচি কৈছে যে মোৰ তেওঁৰ চকু একচুৱেলি নগ'লগৈ মানে আমিতো সদায় কৈ থাকোঁ মোৰ চকুটো গ'লেই নেকি মানে বাইবেলত এটা প্ৰমিছ আছে যে তেওঁ 120 ইয়াৰ্ছ হৈ গ'ল হ'লে তেওঁৰ চকু অলপো বেয়া নাছিলে আৰু সেইজন ঈশ্বৰেই হয় যিজন ঈশ্বৰ পক্ষপাতৰ ঈশ্বৰ নহয় গতিকে সেইজন ঈশ্বৰে আপোনাৰ চকু ভাল ৰাখিব পাৰে কিন্তু জীৱন আৰু মৃত্যু আপোনাৰ মুখত আছে আত্মিক জগতত এটা কানুনে কাম কৰি সেইটো হৈছে আপোনাৰ কথা সদায় কৈ থাকে আপুনি কেতিয়াবা এনেকুৱা হৈছিলে বিপদৰ কথা যাতে কৈয়ে থাকে মই পঢ়িবি কিন্তু পঢ়িবি কিন্তু মানে পঢ়ি যায় মই গম পাইছিলোঁ নহ'লে পঢ়িবি বুলি আপোনাৰ কথা লাগিছে আপনি যেটো কথা এদিন কেতিয়াবা আপনি ভয় খাই থাকে আৰু যেতিয়া ঘটি যায় কৈছে মই জানিছিলো এনেকুৱা হ'ব বুলি তাৰ বিপৰীতে কেলে নাপালে ভাল হ'ব বুলি আগে জীৱন আৰু মৃত্যু আপোনাৰ মুখত আছে আৰু সেইকাৰণে যিজনে তাক ভাল পায় তেওঁ তাৰ ফল ভোগ কৰিব যদি জীৱনত ছাকচেছ দেখিবলৈ মন আছে ফেইলৰ কথা নহ'ব আছিলে যদি লং লাইফ পাবলৈ মন আছে ছুটি জীৱনৰ কথা নাপাতিব আছিলে সুস্থ জীৱন জীয়াই থাকিবলৈ মন আছে এক্সিডেণ্টলৈ ভয় নকৰিব আছিলে বিলিভ কৰিব দেৰ এঞ্জেলছ অফ গড আছিলে ঈশ্বৰ এঞ্জেলছ লং লাইফ আমাৰ হয় উইষ্টম অফ গড প্ৰভাৱ 15:33 দেখ কৈছে যিসকল লোকে জীৱলৈ ভয় ৰাখে তেওঁলোকক জ্ঞানেৰে ভৰপূৰ কৰি দিয়া হ'ব ভৰপূৰ কৰি দিয়া হ'ব নাম্বাৰ ফ'ৰ লাইফ উইথ ছেটিছফেকশ্যন প্ৰভাৱ 19:23 যে তেওঁলোকক সন্তুষ্ট জীৱন দিয়া হ'ব আৰু দিছ আৰ দ্য বেনিফিট অফ ফিয়াৰিং গড ঈশ্বৰক ভয় কৰাৰ এইবিলাক ৰিজাল্ট হয় হালেলুয়া চাৰ্চ আৰু সেইকাৰণে যীশুখ্ৰীষ্টই যি দ্বিতীয়টো পাৰ্পাছত আহিছিলে যে তোমালোকে যাতে প্ৰচুৰ জীৱন পোৱা এই পৃথিৱীত আপুনি এক্সিল কৰিছে এটা লাইফ জীয়াই থাকিছে আৰু যি জীৱনক আপোনাৰ জীৱনক নেগলিজেঞ্চি কৰিব পৰা নাযায় হিচাপে ইউ আৰ নট নেগলিজেণ্ট আহক আছে ঈশ্বৰ বাক্য আপোনাক আৰু মোক সকলোকে আশীৰ্বাদ কৰক আমি অকণমান সময় পবিত্ৰ আত্মাক সুযোগ দিম মই কেতিয়াও ইচ্ছা নকৰোঁ যে আপুনি আশীৰ্বাদ নোপোৱাকৈ যাওঁ হিচাপে ঈশ্বৰ আশীৰ্বাদ আপুনি লৈ পেলাই চাওক যদি আপুনি বেমাৰ লৈ আহিছে সুস্থ হৈ পেলাই চাওক যদি কিবা এটা আধৰুৱা কাম আছে আপোনাৰ জীৱনত হোৱা নাই আজি আমি ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিম যাতে এইটো হৈ যায় আপোনাৰ বিল পেণ্ডিং আছে ক'ৰবাত আজি যদি আমি উপস্থিত আছোঁ ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিম যাতে আপোনাৰ বিল পেমেণ্ট হৈ যায় ঈশ্বৰে কৰিব পাৰে চাৰ্চ হালেলুয়া প্ৰাইজ গড কোনোবা ছেকেণ্ড ক্লাছ ষ্টুডেণ্ট আছে কেতিয়াও ফাৰ্ষ্ট ক্লাছ পোৱা নাই প্ৰাৰ্থনা কৰিম আপুনি ফাৰ্ষ্ট ক্লাছ পাব হালেলুয়া আমাৰ ডেইজি আছে আমাৰ লগত আহিছে তাই সদায় ছেকেণ্ড ক্লাছৰ ষ্টুডেণ্ট আছিলে একচুৱেলি আৰু যেতিয়া তাই হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে মই তাক ক'লোঁ কেলৈ ফাৰ্ষ্ট ক্লাছ নাপাল ঠিক আছে মইতো ছেকেণ্ড ক্লাছৰ ষ্টুডেণ্ট হয় আৰু তেতিয়া তাইক মই ক'লোঁ যে ফাৰ্ষ্ট ক্লাছ পাব পৰা যায় এটা ফৰ্মুলা আছে হয়নে প্ৰাৰ্থনা কৰিবা এণ্ড ষ্টাডি হিচাপে বিলিভ কৰিবা ডিক্লেয়াৰ কৰিবা যে মই বিলিভ কৰিবা যে তুমি ফাৰ্ষ্ট ক্লাছ ষ্টুডেণ্ট হয় আজি তেতিয়া ফাৰ্ষ্ট টাইমত একচুৱেলি ফাৰ্ষ্ট ক্লাছ পাইছিলে বহুত এক্সাইটেডলি মোক কৈছিলে দাদা মই ফাৰ্ষ্ট ক্লাছ পাই গ'লো হৈছিলে চ' কোৱা হৈছে ৱাট ইউ বিলিভ ইউ উইল গেট এডমিশ্যন তুমি যি বিশ্বাস কৰিবা তাকেই পাই যাবা আৰু তেতিয়া তাইক মই ক'লোঁ অ'কে ঠিক আছে যদি তুমি ফাৰ্ষ্ট ক্লাছ পালা এইবাৰ মই তোমাক কলেজৰ টপাৰ হোৱাটো বিচাৰিছোঁ মেক ইট এডমিশ্যন আৰু তাই যেতিয়া ফাইনেল ৰিজাল্ট আহিলে আৰু তাই এইটো এচিভ কৰি দিছিল তাই বিকাম হ'ল যে টপাৰ অফ দ্য কলেজ হৈছিল আৰু তাই এটা পিছত এটা ইনষ্টিটিউশ্যনলৈ গ'ল গুৱাহাটীত আৰু তেওঁ জইন কৰিলে এটা কোৰ্চ আৰু তাৰপিছত তেওঁলোকে মানে টপাৰজন একচুৱেলি টপাৰজন তেওঁলোকৰ কম্পিটিশ্যন বহুত বেংকিঙৰ কিবা কোৰ্চ আছিলে বি টেক কোৰ্চ ষ্টুডেণ্ট আছে চ' চাৰ্ভ হয় তেওঁলোকে আৰু কৈছে তেওঁলোকে যেতিয়া টপাৰ হয় তেওঁলোকৰ নাম ফেচবুকত দিয়ে ত' তেওঁ তাই মোক কৈছে যে তেওঁলোকৰ নাম যেতিয়া ফেচবুকত দি দিয়ে মই কৈছোঁ তোমাৰ নাম মই দেখিবলৈ মই আছে একচুৱেলি এণ্ড চি ডি একচুৱেলি এডিট বেক কৰিলে চ' ৱাট এভাৰ ইউ বিলিভ একচুৱেলি যিটো আপুনি বিশ্বাস কৰে ইউ উইল গেট ইট একচুৱেলি আপুনি জানে মই যেতিয়া ক্লাছ টেনত আছিলোঁ টেষ্ট আছিলোঁ যেতিয়া টেষ্ট দিছিলোঁ মই একচুৱেলি চব ফেল কৰিছিলোঁ আমাৰ আসামিজ পেনি মই ষ্টুডেণ্ট হয় একচুৱেলি মই আসামিজো ফেল কৰিছোঁ আৰু তাৰপিছত একচুৱেলি মেবি ওৱান টু মান্থ আছিলে এক্সামৰ কাৰণে আমাৰ মেথছৰ টিচাৰ নাছিলে একচুৱেলি বেলেগেতো টিউশ্যন কৰিছে মইতো টিউশ্যনো নকৰোঁ মই এনেকৈ যাওঁ টিউশ্যন নকৰোঁ মই দেটছ দ্য ৱে একচুৱেলি চামহাও মই অকণমান মই পঢ়িলোঁ আৰু মই কেনেবাকৈ পাছ কৰিলোঁ মানে অংকও মই পিছত মোক কষ্ট কৰি এজন দাদাক মই লগ পালোঁ আৰু তেওঁ ক'লে যে ইউ কেন মেক ইট একচুৱেলি তুমি কৰিব পাৰিবা কৰা হৈছে আৰু যদি তুমি নকৰা তেতিয়াহ'লে তোমাৰ অৱস্থা বৰ বেয়া হ'ব কাৰণ তোমাৰ মা হাজিৰাহে কৰে বুলি কৈছে
তোমার মা ঘর বেলেগ ঘর কাম করে আছে আর যদি তুমি ন পড়া ভালকে আর তেতিয়া তুমি এদিন বলি কইছ হালুয়া পয়সা পাচ্ছিলে আর তোমার বন্ধু যিজন আছে যে পড়া ভাল আছে এদিন চাকরি করব গাড়ি লৈ আহি ঘর তোমার তোমার নিমন্ত্রণ কি করছ তুমি হাত মারি আছো বলি কবা হ্যাঁ আর দেও এদিন মুখ বুঝাল বাদ মানে বুঝি নেক্সট দিন দেও আকো ধরি লাগে তো দিন আর দিন পড়ি না তোমার বুঝি পাই গেল কইছে তোমার কি করবা একটু সময় নাই তোমার হাতে বহুত কম সময় আছে গতিকে মই অঙ্ক জানো তেও বলে যাম কি বিলাক মুখস্থ করি দিয়ে আদাবি মই যেটা পরীক্ষা দিলো আৰু মই সেকেন্ড ডিভিজন পালো আৰু 2002 সেকেন্ড ডিভিজনৰ হৈ গৈছিল এক্সুৱেলি প্ৰেছ কৰ আৰু আমাৰ গোটেই সেন্টাৰৰ ফাৰ্ষ্ট ক্লাছ এনে আছিল এক্সুৱেলি আকে দেটছ ওয়ে দেটা মই হায়ার সেকেন্ডৰী ফাইনাল ইয়াৰত আহিলো টু মই বাই গডছ গ্ৰেস এক্সুৱেলি মই ডিষ্ট্ৰিক্ট টপাৰ হৈ গলো এক্সুৱেলি অল কষ্ট কৰিছো নকৰা নহয় আজি তে মই টপাৰ হৈ গলো মোৰ এটা কনফিডেন্স আহিল যে দেৰ ইজ নো এক্সাম দেট আই ক্যান নট ক্রেক এক্সুৱেলি মোৰ এনেকুৱা এটা কনফিডেন্স আহিলে যে মই যিকোনো এক্সাম ক্রেক কৰিব পাৰো এক্সুৱেলি আর যেটা মই ডিগ্রি কার্ডে আহিলো মোৰ ওপৰত এজন টপার হৈ গলে ছিল ফার্স্ট টাইম সেকাস ফার্স্ট ইয়ার সেকেন্ড ইয়ার ফলে মোৰ কনফিডেন্স আছে থার্ড ইয়ারে মই তোমাক মিস কৰি দিছো আর যেটা আমাৰ লাইক কাম কলেজত মাত্র দুটা ফার্স্ট ক্লাস আহিছে আর তেতিয়া একচুয়ালি যিজন টপার আছে তেওঁ ভাবিছে যে মই টপার হ'ম আৰু মই কনফিডেন্টলি জানো মই হ'ম ছিল আর টপার মাইনাস কৰিছে আর তেতিয়া মই বহুত বেছি কনফিডেন্স আকো আহিলে যে ওয়াও তেতিয়া মই ইউপিএসসি ক্রেক কৰি দিছো আর এটা মই ভাবিবলে ধরিলো ইউপিএসসি ওকে এটা ইন্ডিয়ার একচুয়ালি ডক্টর রামার ডক্টর খানের ইনস্টিটিউশন আছে লাইক আম পারফেক্টলি একচুয়ালি আইএসও কানে আর মই যে লোকৰ সেমিনার গহাটি আহিলে মই অ্যাটেন্ড করো আর মই ট্রাই করলো ওয়াও মই গে তারপর ভাবিলো এপিএসসি দিম আর কি তো এপিএসসি দিম যেটা ভাবিলো এজন কোনো ভাই মই কলে যদি তোমার হাতত একচুয়ালি 20 25 লাখ মান টাকা আছে তেতিয়া পরীক্ষা দিব পারি না কারণ পরীক্ষা পাস করলো লাভ নাই আছে আজি দিন তুমি আমি ক্রেক করিলো এটা জায়গা এনিওয়ে আর হি ছুদি মই যেটা আহিলো আর সামহাউ মই যেটা মই একচুয়ালি ইউনিভার্সিটি র‍্যাঙ্ক হোল্ডার আছে তো মই যেটা ডিগ্রি ডিব্রুগড় ইউনিভার্সিটি আন্ডার আর মই যেটা ডিব্রুগড় ইউনিভার্সিটি আজি মই বড় আশ্চর্য হলো মই সিট না পাবো আছে মোর নাম ওয়েটিং লিস্টে মারলে মই বুঝি না পাবো কি হলো না তো আর তার পিছন যেটা মই কতনলে গেছি গলো একচুয়ালি আর তার যাওয়ার পিছন মই তো ঈশ্বর দা কপল অফ পাবো আছে আর তেও কথা একচুয়ালি আজি মই প্রভুর কামলে লৈ আহিলে তো মই আজি বুঝি পাইছো মই সিট খেলি না পাবো আছে যদি মই ডিব্ৰুগড় ইউনিভাৰ্চিটি থাকি গলো হেঁতেন মই সেইজন ঈশ্বৰ ডাকক কেতিয়াও লগ নাপালো হেঁতেন আৰু সেইজন ঈশ্বৰ ডাকে মোক কৈছিলে যে দিগন্ত যদি কেতিয়াবা ঈশ্বৰে তোমাক মাতে ৰেচপণ্ড কৰিবা কাৰণ তোমাক আৰু মোৰ নিচিনা মানুহক অসমক প্ৰয়োজন আছে আৰু তাৰপিছত মই যেতিয়া ডক্টৰ খানৰ একচুৱেলি ছেমিনাৰ এটেণ্ড কৰি ঘৰলৈ আহিলোঁ আৰু মই মাক ক'লো মা মই একচুৱেলি এজন আই এছ বিষয়া হ'ব বিচাৰোঁ আৰু সেইকাৰণে মই তাতে থাকিম অকণমান পাৰ্ট টাইম জব কৰিম গতিকে মই যেতিয়ালৈকে মই ক্লিয়াৰ কৰিব নোৱাৰোঁ মই নাপাওঁ ঘৰলৈ আর এটা মাই কলেজ যে তুমি জন্ম হওয়ার আগতে মই ঈশ্বর কৈছো যে প্রভু তুমি যদি মোক এটা পুত্র সন্তান দিয়া মই তোমাক দি দিম আর এখানে তো মোৰ ডিজায়ার হয় যে যদি তুমি প্রভুর কাম করা তুমি যিমান ডাঙৰ অফিসার হয় মোক যিমান পয়সা দিলেও মই সন্তুষ্ট নহয় কিন্তু যদি তুমি কেনেবাকে ঈশ্বর কাম করা তেওঁ মোক স্যাটিসফাই কৰিব মোক অকণমান সময় বেড়ে বেয়া লাগিলে বাট স্টিল মই চালো যে মায়ে বহুত কষ্ট করে একচুয়ালি আমাক পড়া শুনা করাইছিল একচুয়ালি আর এখানে ভাবিলো লেস তেওঁৰ ইচ্ছা পূৰ কৰো হৈছিল বাট মই পিছত গম পালোঁ যে গড হেজ কল মি ঈশ্বৰে মোক কল কৰিছে আৰু সেইকাৰণে চাৰ্চ মই ঈশ্বৰৰ ৰাইজত একো কাৰণত অহা নাই মই আহিছোঁ এইটো জেনেৰেশ্যনৰ কাৰণে হিচাপে আই হেভ কাম উইথ দ্য ৱৰ্ল্ড অফ দ্য ৱৰ্ল্ড ঈশ্বৰৰ বাক্যৰে আহিছোঁ আৰু মই কৈছোঁ প্ৰভু বহুত ঈশ্বৰ ডাক আহিছে উঠিছে আৰু পৰিছে কিন্তু প্ৰভু মোক পৰিবলৈ নিদিবা যাতে মই পৰি নাযাওঁ হিচাপে যাতে মই এটা ফুটপ্ৰিণ্ট পেলি থৈ যাব পাৰোঁ মোৰ নেক্সট জেনেৰেশ্যনৰ কাৰণে আৰু যাতে তেওঁলোকৰ ওচৰত আগত মই এটা বেড এক্সাম্পল ছেট নকৰোঁ যাতে মোৰ ফ্ৰেচ মই ফিনিছ কৰিব পাৰোঁ উইথ জয় এণ্ড দ্য গ্ৰেচ অফ গড গড ব্লেছ ইউ অল ঈশ্বৰে সকলোকে আশীৰ্বাদ কৰোঁ